নব তুমি কিন্তু ভাল কি বাকি বনা পাদে আসি মানে আজি প্রথমবার হি আমাৰ ঘৰলে আহিব যে তুমি চিন্তাই নকৰিবা দিপ্তি তোমার একমাত্র নবও হয় মই মই এখিনি নকৰিম নে সি কি কি খাই ভাল পায় মোক ক'ই দিবা মই তা সি ভাল পোৱা সব বস্তুয়ে বনাম ঠিক আছে বাৰু নব মই এবাৰ ভালকেটা খুদি ল'ব লাগিব ইমান ভালকে না জানো নহয় কি কি ভাল পায় বেছি দিনৰ চিনাকি নহয় যে অ' ঠিক আছে তুমি তা খুদি মোক ক'ই দিবা মই এতিয়া যা যাওক আরাম কৰাই দিম

ঠিকেই কৈছে সোনকালে বিয়াখন হৈ যোৱাই ভাল কোনে আকৌ কি কৰে ঠিক নাই নহয় আৰু ভণ্টি পঢ়া শুনাও শেষ হ'ল এতিয়া ঘৰতে আছে কেইদিনমানৰ পৰা আৰু তাই বোলে চাকৰি কৰাৰো কোনো ইচ্ছা নাই গতিকে বিয়াখন সোনকালে হৈ যোৱাই ভাল অঁ সেইটোৱে বোৱাৰী এটা কাম কৰিবাচোন দীপাংকৰক ক'বা ভাল ভাল মিঠাই কেইটামান লৈ আহিবলৈ মই আমাৰ এখেতকে কমকৈ মাংস অলপ আনিবলৈ দীপাংকৰে আকৌ ভাল মাংস চাই আনিব নোৱাৰে নহয় অঁ ঠিক আছে বাৰু মা মই এওঁ কৈ দিমগৈ মিঠাই আনিবলৈ ৱাও দীপ্তি তোমাৰ ঘৰখন সঁচাকৈয়ে বহুত ধুনীয়া আৰু বাহিৰত ইমান গছপুলি ৰোৱা আছে তোমাৰ সেইবোৰ বহুত চখ আছে ন

হে মোৰ কাৰণে আকৌ ইমান কিয় আয়োজন কৰিব লাগে হা মই ঘৰৰ ল'ৰা বুলি ভাবিলেই হয়

চাহ আনিছো দেই চাহ অলপ খাই লোৱাচোন অভি অভিজিত তুমি মেঘালী তুমি ইয়াত আৰে অভি তুমি নৱক চিনি পোৱা নেকি আৰু নৱ তুমি তাৰমানে অভিক চিনি পোৱা কিন্তু তুমিতো মোক কোৱাই নাছিলা যে তুমি অভিক চিনি পোৱা দীপ্তি তুমি তাৰমানে ইমান দিনৰ পৰা যে কৈ আছিলা অভি অভি বুলি সেয়া তাৰমানে অভিজিত অঁ নৱ অভিজিতৰ কথাই কৈ আছিলোঁ এয়া আচল নাম অভিজিতেই হয় কিন্তু মই মৰমতে অভি বুলিয়েই মাতোঁ

তুমি যে নবক চিনি পোৱা সেইটো মই কেনেকৈ গম পাম বাৰু আৰু চিনি পোৱা যদি ভাল হয় কিবা ভালে পাব লাগিছিল কিন্তু তোমালোক দুয়োটাই এনেকুৱা বিহেভ কৰিছা যে সৰি দীপ্তি মই মিছাতে তোমাক খং কৰিলোঁ মোৰ এটা আৰ্জেণ্ট কাম আছে মই ঘৰলৈ যাওঁ এতিয়া মই তোমাক কল কৰি আছোঁ কিন্তু এনেকৈ একো নোখোৱাকৈ যাবানে তুমি কি হৈছে ন আচলতে মই একো বুজি পোৱা নাই অভি মানে কৈ গুচি গ'ল ন বহু এনেকৈ ৰুমলৈ গুচি গ'ল তুমি আহিলা দীপাংকৰ মই তোমাৰ কাৰণে অথনিৰ পৰা বাট চাই আছোঁ কিয় মোৰ আজি লেট হ'ল নেকি বাৰু নাইতো মই ঠিক সময়তে আহিছোঁ সদায় যিমান সময়ত আহোঁ সিমান সময়তে কিন্তু কি হৈছে তোমাক কিবা চিন্তা কৰি থকা যেন লাগিছে যে চিন্তাৰ কথাই দীপাংকৰ সেইকাৰণেহে চিন্তা কৰি আছোঁ কি হৈছে কিবা প্ৰব্লেম হৈছে নেকি কোৱাচোন মোক তুমিতো জানাই দীপাংকৰ আজি ভণ্টিয়ে ভাল পোৱা ল'ৰাজন আমাৰ ঘৰলৈ আহিছিল অঁ গম পাওঁ মই অফিচলৈ যাওঁতে তাক লগ পাই গৈছোঁ মা দেউতাহঁতে অলৰেডি ভণ্টিক তাৰ লগত বিয়া দিব বুলি ঠিকেই কৰি পেলাইছে অঁ মায়ে কথাটো মোক কৈছিলে আৰু দেউতায়ো কৈছিলে ল'ৰাজন ভালেই হয় বোলে আৰু তাৰ মাক দেউতাকো ভাল হয় ইমান সহজে আৰু ইমান সোনকালে তোমালোকে কেনেকৈ ভাবি ল'লা যে ল'ৰাজন ভাল হয় কিয় তুমি কিয় এনেকৈ কৈছা আজি তাৰ কিবা কথাত তোমাৰ বেয়া লাগিল নেকি বাৰু নহয় দীপাংকৰ আজি তাৰ কোনো কথাতে মোৰ বেয়া লগা নাই কিন্তু মই ভালকৈ জানো অভিজিৎ কিমান বেয়া ল'ৰা হয় কি অভিজিৎ বেয়া ল'ৰা তাৰমানে তুমি তাক চিনি পোৱা নেকি

তুমি এতিয়া এইটো কথা চিন্তা কৰা কেনেকে আমি ভণ্টিৰ জীৱনটো বৰবাদ হোৱাৰ পৰা ৰক্ষা কৰিব পাৰোঁ অভিজিতে কোনোদিন ভণ্টিক সুখত নাৰাখে তাৰ নিশ্চয় কিবা স্বাৰ্থ আছে ভণ্টিক ভাল পোৱাত হয় নেকি ৰ'বা তুমি চিন্তা নকৰিবা মই মা দেউতাক কথাটো ক'ব লাগিব ব'লা নহ'লে এতিয়াই মাহঁতৰ লগত কথাটো আলোচনা কৰোঁগে নহ'লে দেৰি হ'লে প্ৰব্লেম হ'ব মোৰ ভণ্টিৰ জীৱনৰ কথা আছে অঁ দীপাংকৰ ব'লা সোনকালে থেংক গড তুমি যে মোৰ কথাটো বিশ্বাস কৰিলা মোৰ বহুত ভয় লাগি আছিল

তুমি যে অথনি ফোন কৰি মোক কৈছিলা তোমাৰ নবৌৱে মোৰ বিষয়ে ঘৰত উল্টা পোল্টা কিবা কৈছে বুলি আৰু সেইবোৰ চিন্তা কৰিয়েই মই অলপ খাই দিলোঁ আজি নহ'লে বিশ্বাস কৰা মই এইবোৰ কেতিয়াও মুখতে দি পোৱা নাছিলোঁ আজিয়ে ফাৰ্ষ্ট তুমি মোৰ কাৰণে কিমান ইম্পৰ্টেণ্ট হয় তুমি বুজি নোপোৱা নেকি দীপ্তি তুমিতো ভালকৈয়ে জানা তোমাৰ নবৌৱে যদি মোৰ কথা মিছা মিছিকৈ ঘৰত কিবা কিবি কৈছে তেনেহ'লেতো তোমাৰ মা দেউতাই মোক বেয়া পাব তোমাক দেখোন মোৰ লগত বিয়া নিদিব সেইবোৰ চিন্তাতে মই একদম ক'ব নোৱাৰা হৈ গৈছোঁ অঁ ফাৰ্ষ্ট টাইমতে কোনোবাই ইমানবোৰ চিগাৰেট আৰু মদ খাব পাৰেনে মই যদি আজি তোমাৰ ৰুমলৈ নাহিলোঁ হ'লে মই দেখোন গমেই নাপালোঁ হ'লে এইবোৰ কথা এতিয়া দেখোন মোৰ নব কথাবোৰে সঁচা যেন লাগিছে তেওঁতো ঘৰত কৈছিলেই তুমি এটা মস্ত মদাহী মদ ভাং যোৱা চব অভ্যাসেই তোমাৰ আছে আৰু এতিয়াতো মই নিজ চকুৰে সেইটো প্ৰমাণ পাই গ'লোঁ বাহ দীপ্তি বাহ এতিয়া তোমাৰ নবৌৰ কথা শুনি তুমিও মোৰ ওপৰত সন্দেহ কৰিছা তোমাৰ পৰা মই এইটো আশা কৰা নাছিলোঁ অন্ততঃ তুমি মোক বুজিবা বুলি ভাবিছিলোঁ কিন্তু নবয়ে তোমাৰ বিষয়ে এবোৰ কিয় কৈ আছে অভি মই সেইটো বুজি পোৱা নাই চোৱা অভি তোমাৰ অতীতত যদি কিবা আছিলে সেইবোৰ মোক খোলা খুলিকৈ কৈ নিদিয়া কিয় মই কিন্তু অলপো বেয়া নাপাওঁ কাৰণ মোৰ কাৰণে তোমাৰ প্ৰেজেণ্টটোহে ইম্পৰ্টেণ্ট হয় তুমি এতিয়া কেনেকুৱা সেইটোহে মোৰ কাৰণে ইম্পৰ্টেণ্ট আগত কেনেকুৱা আছিলা কি আছিলে তোমাৰ সেইবোৰ মোৰ মোক নালাগে কিয় নবয়ে তোমাৰ বিষয়ে ইমান বেয়াকৈ কৈছে তোমালোক বোলে একেখন কলেজতে পঢ়িছিলা তুমি বোলে এটা মস্ত চৰিত্ৰহীন ল'ৰা তোমাৰ নবৌ মানে মেঘালীয়ে কৈছে ন তাইতো ক'বই লাগিব মোৰ বিষয়ে এনেকৈ কাৰণ তাইৰ যে এতিয়া বহুত ভয় লাগিছে চাগে কলেজত পঢ়ি থাকোঁতে তাইৰ চৰিত্ৰ কেনেকুৱা আছিলে সেইটো মই উদঙাই দিম বুলি তাই ভয় খাইছে আৰু সেইকাৰণেই তাই মোৰ বিষয়ে উল্টা পুল্টা কথা ক'বলৈ আৰম্ভ কৰিছে যাতে তোমাৰ মোৰ লগত থকা সম্পৰ্ক শেষ হৈ যায় আৰু তাইৰ অতীতৰ বিষয়ে তোমালোকৰ ঘৰৰ মানুহে যাতে একো গম নাপায়

আৰু সেইকাৰণে চাগে তাই মোৰ পিছে পিছে ঘূৰি ফুৰিছিল সকলো সময়তে অৱশেষত প্ৰস্তাৱ গ্ৰহণ কৰিব লগা হ'ল লগৰবোৰে বহুত জোৰ কৰিছিল সেইকাৰণেহে মই একচেপ্ট কৰিছিলোঁ কিন্তু মনৰ পৰা তাইক মই কেতিয়াও ভাল পোৱা নাছিলোঁ বিশ্বাস কৰা তুমিয়েই মোৰ পোৱা তোমাৰ নবোৰ অকল মোৰ লগতে নহয় আৰু বহুতৰে লগত ৰিলেশ্যন আছিলে যিটো মই পিছত গম পাইছিলোঁ আৰু গম পোৱাৰ পিছৰে পৰা মই তাইৰ পৰা আঁতৰি আহিব ধৰিলোঁ লাহে লাহে তাইৰ লগত মাত বোল সকলো শেষ কৰি দিলোঁ তাৰ পিছত আৰু মই তাইক কেতিয়াও লগ পোৱা নাই কিন্তু লগৰবোৰৰ পৰা তাই সকলো খবৰে পাই আছিলোঁ তাই যদি এদিন এটা ল'ৰাৰ লগত ঘূৰিছিল পিছদিনা বেলেগ এটা ল'ৰাৰ লগত ঘূৰি ফুৰিছিল এনেকুৱা বেছি ভাল চৰিত্ৰৰ ছোৱালী আছিল তোমাৰ নবৌ আৰু এতিয়া তাই মোৰ চৰিত্ৰৰ ওপৰত আঙুলিটো আইছে ঠিকে আছে দিয়া ময়ো নিবিচাৰোঁ মোৰ কাৰণে তাইৰ জীৱনটো ধ্বংস হোৱাটো এতিয়া যিহেতু তাই তোমাৰ দাদাৰ লগত সুখতে আছে ভালকৈ আছে তাই ভালকৈয়ে থাকক তোমাৰ প্রতি থকা মোৰ ভালপোৱা মই ছেক্ৰিফাইচ কৰিবলৈ সাজু আছোঁ জানা দিপ্তি মোৰ বহুত বেছি কষ্ট হ'ব কিন্তু কিন্তু কাৰোবাৰ জীৱন ধ্বংস কৰিবলৈ মই একেবাৰে নিবিচাৰোঁ মই গোটেই জীৱন তোমাৰ এইকেইদিনৰ ভালপোৱাখিনি লৈয়ে জীয়াই থাকিব পাৰিম মোৰ কাৰণে তোমাৰ ঘৰত অশান্তি হোৱাটো মই নিবিচাৰোঁ দিপ্তি যোৱাগৈ দিপ্তি তুমি ঘৰলৈ ঘূৰি যোৱা মই আৰু তোমালোকক কেতিয়াও ডিষ্টাৰ্ব নিদিওঁ তোমালোক সুখত থাকা এনেকৈ নকবা নেকি

ভণ্টি তই এইবোৰ কেনেকে কথা কৈছ মানিছো তোৰ মনটো বেয়া হৈ আছে সেইবুলি নো বৰ কেনেকে কবি নেকি দাদা মই এতিয়া যিটো কথা কবলৈ ওলাইছো সেইটো গম পোৱাৰ পিছত তুমি নিজেই হয়তো আৰু নব কেতিয়াও দেখিব নোৱাৰিবা কি হৈছে দীপ্তি ভালকে কচোন নবৈ অভি কথা বেয়া কৈ কৈছিল নহয় মানে অভিজিতৰ চৰিত্ৰ বেয়া সেইবোৰ কৈছিল নহয় কিন্তু আচলতে কি জানানে মা দাদা আমি ঘৰৰ আটাইকেইজন মানুহে নবৌক ইমান বছৰৰ পৰা বহুত ভাল বুলি ভাবি আছিলোঁ

সেইবোৰ কথা এনেকুৱা লৰা নহয় ঘৈণী ভণ্টি এইবোৰ কেনেকুৱা অভিজিতক লগ কৰি আহিছা মই বুজি পাইছো সি নিশ্চয় তোমাক কিবা কিবি কৈছে কাৰণ মই তাক বহুত ভালকৈ চিনি পাওঁ সি নিশ্চয় তোমাক ওচৰত তুমিতো তাক চিনি পাবাই তুমি কিয় চিনি নাপাবা

বা নবৌৱে ভয় কৰিছে যে অভিজিতে নবৌ কলে যে জীৱনৰ ঘটনাবোৰ চব উদঙাই দিব অভিয়ে মোক চব কথাই কৈছে নবৌ বোলে এজন দুজন নহয় কেইবাজনো বয়ফ্ৰেণ্ড আছিলে ধনী ধনী ঘৰৰ নতুন নতুন ল'ৰা পটোৱাত নবৌ এক্সপাৰ্ট আছিলে বোলে অভিৰ লগতো কিছুদিনৰ কাৰণে সম্পৰ্ক আছিলে বোলে কিন্তু তাৰপিছত তাই বেলেগ কৰবাৰ কাৰোবাৰ লগত গুচি গ'ল চি নবৌ তুমি নিজৰ দুখখিনি ঢাকি ৰাখিবৰ কাৰণে ইমান ভাল এটা ল'ৰাৰ ওপৰত ইমান অপবাদ দি দিলা ভণ্টি এইবোৰ কি কৈছে মেঘালী অভিজিতে এইবোৰ চব মিছা কথা কৈছে মোৰ তাৰ লগত কেতিয়াও কোনো সম্পৰ্ক নাছিল বা বেলেগ কাৰো লগত নাছিল মোৰ অতীতৰ বিষয়ে তুমি সকলো কথাই জানা দীপাংকৰ মই তোমাৰ পৰা একোৱে লুকুৱাই ৰখা নাই অভিজিতে ভণ্টিৰ আগত এইবোৰ কৈছে যাতে মই এইখন ঘৰৰ পৰা আঁতৰি যাওঁ তোমাৰ যদি তাৰ লগত কোনো সম্পৰ্ক নাছিলে তেনেহ'লে তুমি তাক ইমান ভালকৈ কেনেকৈ চিনি পোৱা অঁ উত্তৰ দিয়া মেঘালী তুমিতো বাৰে বাৰে কৈ আছিলা যে অভিজিতক তুমি বহুত ভালকৈ চিনি পোৱা কিন্তু কেনেকৈ চিনি পোৱা তুমি কোৱা মতে সি বেলেগ ডিপাৰ্টমেণ্টৰ আছিল তেনেহ'লে তুমি তাক ইমান ভালকৈ কেনেকৈ চিনি পালা নিশ্চয় সি ঠিক কথাই কৈ আছে তোমালোকৰ মাজত নিশ্চয় কিবা এটা সম্পৰ্ক আছিল অভিজিত আমাৰ ঘৰলৈ অহা দিনাখনেৰে পৰা তোমাৰ মুখখন একেবাৰে শুকাই থাকিবলৈ আৰম্ভ কৰিছে সেইবোৰ কিয় আমাৰ ঘৰৰ মানুহখিনিক তুমি ইমান পূৰ্ব বুলি ভাবিছা আৰু মোক তুমি ইমান দিনৰ পৰা ইমান মিছা কথা কৈ আহিলা আৰে সঁচা কথা কৈ দিয়া হ'লেও চাগে মই তোমাক বেয়া নাপালোঁ হ'লে কিন্তু ইমানবোৰ কথা মোৰ পৰা লুকুৱাই ৰখাটো মই কিন্তু একেবাৰে সহজভাৱে ল'ব পৰা নাই সেই লৰাটোৰ কাৰণে মোক অবিশ্বাস কৰিছা তোমাৰ নিজৰ ঘৈণীয়েকক প্ৰমাণ ওলাইছে কিন্তু চৰিত্ৰৰ দুখ কেতিয়াও ক্ষমা কৰিব নোৱাৰে দাদা বুলিহে তোমাক ইমান দেৰি সহ্য কৰি আছে বেলেগ হোৱা হলেতো ঘৰৰ পৰা গতিয়াই উলিয়াই দিলে হলে মা দাদা মই কিন্তু মোৰ শেষ কথা কৈ দিছো মই বিয়া হলে অভিজিতৰ লগতে হ'ম বেলেগ কাৰো লগত বিয়া মই জীৱনতো নহওঁ ভণ্টি এনেকুৱা ভুল নকৰিবা ভণ্টি মই এতিয়াও তোমাক কৈ আছোঁ নিজৰ জীৱনটো নিজৰ হাতেৰে ধ্বংস নকৰিবা তুমি এতিয়াও তোমাৰ এইবোৰ কথা বন্ধ কৰা নাই ঐ দীপাংকৰ তই এতিয়াও কি চাই আছ এনেকুৱা চৰিত্ৰহীন বোৱাৰী আমাৰ ঘৰত কিন্তু নালাগে এইখন ঘৰত মেঘালীৰ কাৰণে আজিৰ পৰা কোনো ঠাই নাই আৰু তই যদি তোৰ ঘৈণীয়েৰক এৰি থাকিব নোৱাৰ তেনেহ'লে তইও তাৰ লগতে ওলাই যাব পাৰ যিবোৰ মানুহে মেঘালীৰ চৰিত্ৰৰ বিষয়ে গম পায় আমাক চাগে কিমান হাঁহিছে মা আপুনি এইবোৰ কি কৈছে মা মোৰ এখন ঘৰত বিয়া হৈ অহা কিমান বছৰ হ'ল ইমান দিনে আপুনি মোক চিনি নাপালেনে দুদিনৰ চিনাকি ল'ৰাজনৰ কথা শুনি আপুনি মোক এইখন ঘৰৰ পৰা ওলাই যাব কৈছে অকল মায়েই নহয় ময়ো কৈছোঁ তোমাক এইখন ঘৰৰ পৰা ওলাই যাবলৈ তুমি যদি বেলেগ কিবা ভুল কৰিলা হ'লে মই তোমাক ক্ষমা কৰি দিলোঁ হ'লে অলপো বেয়া নাপালোঁ হ'লে কিন্তু এইবোৰ মই ক্ষমা কৰিব নোৱাৰোঁ দীপাংকৰ এনেকৈ নক'বা দীপাংকৰ মই এইখন ঘৰৰ পৰা ক'লৈ যাম তোমালোকক এৰি মই ক'লৈ যাম বাৰু যোৱা জ'লে মন যায় তালৈ যোৱা তোমাৰতো হাজাৰজন আছিল ন প্ৰেমিক তাৰে মাজৰ এজনৰ লগত গুচি যোৱা তোমালোকে মোক খেদি উলিয়াব নালাগে মই নিজেই গুচি যাম কিন্তু ভণ্টি তোমাক মই শেষবাৰলৈ হলেও বিশ্বাস নকৰিবা মই সদায় তোমাৰ ভণ্টিৰ দৰে মৰম কৰো তোমাৰ জীৱনটো যাতে বহুত সুখৰ হয় মই সেইটোৱে সদায় কামনা কৰোঁ তোমাৰ কিবা দুখ হোৱাটো মই কেতিয়াও নিবিচাৰো এই হ'ব যোৱা যোৱা নব তোমাক এতিয়া নব বুলি ক'বলৈও মোৰ বেয়া লাগিছে মোৰ কথা ইমান চিন্তা কৰি এক্টিং কৰি দেখুৱাব নালাগে তাই আচল চৰিত্ৰটো যেতিয়াই পৰিলে সেইটো ভালহে হল লৰা ছোৱালী এটা হোৱাৰ পিছত আৰু দীপ্তি তই মনটো বেয়া নকৰিবি অ মা মোৰ যে বহুত ভয় লাগি আছিল বিয়াখন যে হবগে মই প্ৰায় আশা বাদেই দিছিলো মেঘালীয়ে মোৰ বিষয়ে যিবোৰহে মিছা কথা কৈছিল বেলেগ মানুহ হোৱা হলেতো সেইবোৰ বিশ্বাস কৰিলে হলে এতিয়া আপোনালোক ভাল মানুহ বুলিহে কি কোন সঁচা কোন মিছা ধৰিব পাৰে সেই বুলিহে হয় অভিজিৎ ঠিকেই ধৰিছা মই দীপালী ইমান বছৰৰ পিছতো যে ধৰিব পাৰিছা কিন্তু তুমি ইয়ালৈ কেনেকৈ আহিলা মানে তুমি বোলে আমেৰিকাত থাকা শুনিবলৈ পাইছিলোঁ হয় ঠিকেই শুনিছা মই আজিকালি আমেৰিকাতে থাকোঁ কিন্তু আহিবলৈ বাধ্য হ'লোঁ হাৰে তুমি বিয়া পাতিছা আৰু মই নাহিম নে হাৰে সিমানবোৰ ছোৱালীৰ জীৱন ধ্বংস কৰি আজি আৰু এজনী ছোৱালীৰ জীৱন ধ্বংস কৰিব ওলাইছা তুমি আৰু মেঘালী তাইতো কোনো দুখ নোহোৱাকৈয়ে আজি তোমাৰ কাৰণে ইমানখিনি সহ্য কৰিব লগা হৈছে

অভিজিতক মই বহুত বেছি বিশ্বাস কৰিছিলোঁ বহুত বেছি ভাল পাইছিলোঁ কিন্তু তাৰ ফল মই বহুত বেয়াকৈ ভোগ কৰিবলগা হ'ল মই বহুত বিশ্বাস কৰি দিয়া কিছুমান ফটো অভিজিতে তাৰ আগত সি বহুত দিন মোক ব্লেকমেইল কৰিছিল টকাৰ ডিমাণ্ড কৰিছিল কিন্তু মোৰ দেউতা ইমান ধুনীয়া নাছিল যে মই তাক ইমানবোৰ টকা দিব পাৰোঁ কিন্তু মই যিমানখিনি পাৰোঁ দিছিলোঁ কিন্তু যিদিনা দিব নোৱাৰিলোঁ অভিজিতে মোৰ লগত এনেকুৱা কৰিলে মইতো চুইচাইড কৰিবলৈ ওলাইছিলো কিন্তু মেঘালীয়ে এইটো ল'ৰাৰ কাৰণে ধ্বংস হৈ গ'ল একেবাৰে ওচৰৰ পৰা দেখিছিল সেইকাৰণে কৈ আছিল যে অভিজিতক তাই বহুত ভালকৈ চিনি পায় মেঘালীয়ে বহুত বুজোৱাৰ পিছতহে মোৰ আকৌ জীয়াই থাকিবলৈ ইচ্ছা হৈছিল কিন্তু মই ইয়াত আৰু থাকিব নোৱাৰিলো মই ইণ্ডিয়া এৰি এমেৰিকালৈ গুচি যাব লগা হ'ল আৰু এনেকুৱা অকল মোৰ লগতে নহয় অভিজিতে আন বহুতো ছোৱালীৰ লগত এনেকুৱা কৰিছিল মোৰ লগত তোলা আৰু মোৰ লগৰ কেইবাজনীৰ লগত তোলা ফটো মই আজি লৈ আনিছো তোমালোকে বিশ্বাস নকৰিবা বুলি ভাবি আৰু তাতকৈ ডাঙৰ কথা এবছৰ আগত বোলে অভিজিতে বিয়াও কৰাইছিল আৰু যৌতুকৰ কাৰণে বোলে বহুত অত্যাচাৰ কৰিছিল প্ৰথম গৰাকী পত্নীক আজিৰ দিনত তাইৰ সেই প্ৰথম পত্নী ক'ত আছে কোনেও নাজানে অভিজিত তুমি মোৰ লগত ইমান ডাঙৰ খেল খেলিলা তোমাৰ কাৰণে আমাৰ নবুক আমি এনেই ভুল বুজিলো প্লিজ দীপ্তি মোক বেয়া পাই নাথাকিবা সেইবোৰ অতীতৰ কথা হৈ গ'ল আৰু সেইবোৰ কিন্তু মোক ক্ষমা কৰি দিয়া আনিছোঁ মই তোমাক চব কথা কৈ দিব লাগিছিল কিন্তু মই ভয় খাইছিলোঁ যে সেইবোৰ কথা গম পাই তুমি মোক ভাল নাপাবা সেইকাৰণেই মই কোৱা নাছিলো অ মনে মনে থকা দীপাংকৰ তোমাৰ এতিয়াও লাজ লগা নাই তুমি ক্ষমা বিচাৰি আছা তুমি ভাবিছানে তুমি যিখিনি কাম কৰিছা সেয়া ক্ষমাৰ যোগ্য তোমাৰ কথা বিশ্বাস কৰি মই মোৰ মেঘালীক কিমান বেয়াকৈ ক'লোঁ মোৰ নিজৰে এতিয়া লাজ লাগিছে মই মই বহুত ডাঙৰ ভুল কৰি পেলালোঁ মই এতিয়াই যাওঁ মেঘালীৰ ওচৰলৈ তাই ভৰিত ধৰি হ'লেও মই ক্ষমা খুজিম

সকলো ঠিক আছিলে ইমান মৰমীয়াল এটা পৰিয়াল পাইছিলি বোৱাৰী মোকো ক্ষমা কৰি দিয়া মই ইমান বয়সস্থ এজনী মানুহ হৈও মই সঁচা কি মিছাকে বুজি নাপালো নব মোকো ক্ষমা কৰি দিয়া তুমি সঁচাকৈয়ে সদায় মোৰ ভালকৈ বিচাৰিছিলা কিন্তু মই সেই প্ৰেমৰ জালত এনেকৈ অন্ত হৈ গ'লো যে মই তোমাক বিশ্বাসেই কৰা নাছিলোঁ আমাৰ ঘৰলৈ তুমি ঘূৰি আহা নব ঘূৰি আহা আমাক ক্ষমা কৰি দিয়া মেঘালী প্লিজ আমাক ক্ষমা কৰি দিয়া তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰোঁ

ঠিক আছে দীপালী তয়ো ভালকে থাকিবি কল কৰিবি মাজে মাজে ময়ো কৰিম এতিয়া যাওঁ